नमस्कार स्वागतम जनाइछो इया होल द प्राइम शो आरो स्टुडियोत मय प्रांजल प्रतिम हाजरिका 1979 सनर 10 डिसेम्बर हेदिना खने बोलिसिल पोटिनिखार मृत्युर धुमुहा आमी हिरवाइसिलु एगराकी वीर सन्तान खर्गेश्वर तालुकदारर मृत्यु হৈছিল 42 বছর অতিক্রম করিলে আজি আকৌ এবাৰ আমি শহীদ দিবস আয়োজন কৰিছো ৰজাঘৰ প্ৰজাঘৰ সকলোৰে শহীদ দিবসৰ কাৰ্যসূচী আজি আমি দিনজোৰা কৈ দেখিলোঁ কিন্তু প্ৰকৃততে শহীদসকলক আমি যেনে ধৰণৰ স্বীকৃতি দিব লাগিছিল বা শহীদসকলৰ যিখিনি সপোন আছিল সেইখিনি সপোনক বাস্তৱ ৰূপ দিব পাৰিলোনে কেৱল সম্বৰ্ধনা শহীদ পৰিয়ালক বা আৰ্থিক অনুদান দিয়ে আমি দায়িত্ব সামৰিছোঁ এই সকলো কথা পাতিম সমান্তৰালভাৱে আজি কা আন্দোলন চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট এই আন্দোলনৰ দুবছৰ সম্পূৰ্ণ হ'ল 9 ডিচেম্বৰ 2019ত লোকসভাত গৃহীত হৈছিল 11 ডিচেম্বৰত ৰাজ্যসভাত আৰু তাৰ পাছতেই আন্দোলন অসমত তীব্ৰতৰ হৈছিল সেই সকলো এতিয়া যেন কা আন্দোলন হৈ যোৱাৰ দুবছৰ হোৱাৰ পাছতো কিছু কিছু ক্ষেত্ৰত যিখিনি ন্যায্য প্ৰাপ্তি আছে অসমবাসীৰ সেইখিনি পোৱা নাই সমান্তৰালভাৱে অসমবাসীয়ে 860 শ্বহীদৰ তেজৰ বিনিময়ত যিখিনি পাব লাগিছিল সেইখিনিও পোৱা নাই কেৱলমাত্ৰ NRL শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ অথবা এনেধৰণৰ কিছুমান পায়ে আমি ক্ষান্ত হৈ গ'লোঁ যিখিনি আচলতে আমাৰ প্ৰাপ্যই আছিল তাতকৈ অধিক আমি পাব লাগিছিল আমি সেইখিনি নাপালোঁ অসম চুক্তিৰ ফচল নাপালোঁ বুলিয়ে এতিয়া সকলোৱে কয় অসম চুক্তিও কাৰ্যকৰী হোৱা নাই পুৰণি ৰেকৰ্ডকেই বজাই আছে চৰকাৰে এই সকলো কথাই আজি পাতিম আমি ষ্টুডিঅ'ত কেইবাগৰাকীও অতিথি আছে মই চিনাকি কৰাই দিব বিচাৰিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ মিডিয়া পেনেলিষ্ট জয়ন্ত গোস্বামী ডাঙৰীয়া স্বাগতম জনাইছোঁ এগৰাকী যুৱক প্ৰতিনিধি আৰু সততে বিভিন্ন ক্ষেত্ৰত মাত মাতি থকা এগৰাকী সক্ৰিয় যুৱক ত্ৰিদীপ ভাগৱতী আছে স্বাগতম জনাইছোঁ আনফালে কংগ্ৰেছ দলৰ মুখপাত্ৰ ৰাতুল কলিতা ডাঙৰীয়া আছে মই স্বাগতম জনাইছোঁ মই প্ৰথমে ৰাতুল কলিতা ডাঙৰীয়াৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ কি পালোঁ কি নাপালোঁ সকলোৱে জানে আমি এই আজি শ্বহীদ হোৱাৰ দিনটোত আমাৰ অন্তৰাত্মা কিন্তু আকৌ এবাৰ কান্দি উঠিছে আপোনালোকৰ কান্দিছেনে নাই নাজানো কিন্তু প্ৰতিগৰাকী অসমবাসীয়ে কান্দিছে ৰাজনৈতিক দলৰ নেতাৰ কাৰণে মই কৈছোঁ সঁচা অৰ্থত কওকচোন যিখিনি পাব লাগিছিল আমি কিয় আজিলৈকে পোৱা নাই শ্বহীদৰ বলিদান অথলে গৈ আছে নেকি কি চাওক প্ৰথমতে মই আজি শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰদেৱলৈ শ্ৰদ্ধাঞ্জলি জনাইছোঁ লগতে যিসকল মানে দেশ মাতৃৰ হকে বা অসমৰ হকে নিজৰ আত্ম বলিদান দিলে তেখেতসকলক মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ এই ক্ষেত্ৰত মই আপোনাক ক'ব লাগিব যেতিয়ালৈকে ব্যক্তি এজনে নিজৰ স্বাৰ্থ পৰিহাৰ কৰিব নোখোজে নোৱাৰে এইবিলাক যিখিনি ধৰক যিখিনিত মানে দায়িত্বত থাকে বা যাৰ হাতত এইখিনি দায়িত্ব ন্যস্ত কৰা থাকে সেইসকল ব্যক্তিয়ে যদি নিজৰ স্বাৰ্থ মানে অকণমানো যদি মানে ইফাল ইফাল নকৰে নহয় তেতিয়াহ'লে কিন্তু ৰাইজৰ উন্নতি হোৱাটো মানে বহুত দূৰৰ কথা হৈ যায় এই ক্ষেত্ৰত আপুনি যদি চায় সেই সময়ত এই যে আজি খৰ্গেশ্বৰ তালুকদাৰদেৱৰ নাম যেতিয়া আহিছে তেতিয়া এটা কথা ক'ব পাৰি সেইখিনি সময়তে সেই সময়ৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ডাঙৰীয়ানীয়ে এই এটা কাট অফ ইয়াৰ দিছিলে 1966 যাৰ বাবে কৈছিলে যে সেইখিনি সময়তে যদি আমাৰ কাট অফ ইয়াৰ 1966কে ধৰা হয় নহয় তেতিয়াহ'লে তাৰ পিছত অহা বিদেশীখিনিক আমি মানে বিদেশী ঘোষণা কৰি তেওঁলোকক মানে বিতৰণৰ ব্যৱস্থা কৰাৰ এটা হেৰি দিছিলে মানে কি কয় চৰকাৰৰ ফালৰ পৰা এটা সময়সীমা এটা ধাৰ্য কৰি দিছিলে কিন্তু তাৰ পিছতে সেইখিনি যদি আপুনি ৰাজনৈতিক নেতাসকলক চাই আজি তাৰে মাজৰে দুই এজন মন্ত্ৰী হৈ আছে তেখেতসকলৰ সেইখিনি সময়ত বয়স হোৱা নাছিলে আৰু সেই বয়স নোহোৱাৰ কাৰণে ৰাজনীতিত যে ইলেকশ্যন খেলিব নোৱাৰে সেই স্বাৰ্থতে তেওঁলোকে আন্দোলনটো দীঘলীয়া কৰি লৈ গৈ থাকিলে যেতিয়া তেওঁলোকৰ প্ৰায় তেওঁলোকে ইলেকশ্যন খেলিব পৰা হ'ল তাৰে মাজত এজন দুজন এনেকুৱা আছে এফিডেফিট কৰি তেওঁলোকৰ এজ বঢ়াই ল'বলগীয়া হৈছিল তেওঁলোকৰো নাম আপোনালোকে পাব যদি আপোনালোকে বিচাৰে যিবিলাকে এফিডেফিট কৰিছিল সেইখিনি সময়ত তেওঁলোকে এফিডেফিট কৰি হ'লে তেওঁলোকে যিটো নিৰ্বাচনৰ কাৰণে তেওঁলোকে গোটেই অসম আন্দোলনটোক কিন্তু তেওঁলোকে ধ্বংস কৰি পেলালে শেষত সেই সময়ৰ 85ত আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই এই আন্দোলনৰ প্ৰতি সন্মান জনাই অসম চুক্তি কৰিলে তাৰ পিছত বিভিন্ন ক্ষেত্ৰত অসম চুক্তি ৰূপায়ণ নহ'ল আজিলৈকে তাৰপিছত বিগত সময়ত জোৰপূৰ্বকভাৱে আজি দুবছৰ আগতে কা আনিলে বিজেপি চৰকাৰখনে তাৰপিছত কা অনাৰ পিছত যেতিয়া গোটেই সমগ্ৰ অসম জুৰি যেতিয়া আন্দোলন চলিলে সেই আন্দোলন সময়তে সাংসদত বৰ্তমানৰ গৃহমন্ত্ৰী ডাঙৰীয়াই মানে চিঞৰি চিঞৰি কৈছিলে যে দাৰি কমা নুগুচোৱাকৈ 6নং দফা অসম চুক্তিৰ 6নং দফা ৰূপায়ণ কৰা হ'ব কিন্তু আজিলৈকে আপোনালোকে 6নং দফাৰ বাবে তেওঁলোকে এটা মানে কলমো ধৰিবৰ পাৰে আজিলৈকে সাহস নোৱাৰ সেইটো ডাঙৰ কথা
তাতক ডাঙর কথা হল কি এই ছয় নং দফার দফার উপর এখন কমিটি গঠন করে দিয়া হয়েছিল ন্যায়াধীশ বিপ্লব শর্মার নেতৃত্ব। সেই কমিটিয়ে দাখিল করা প্রতিবেদন আজিলকে মানে চা সময় নহল, সেই আটাইতক দুর্ভাগ্যজনক। আর যদি আপনি লক্ষ্য করে চাই নয় গোটে আজি যী মুখ্যমন্ত্রী হয়ে আছে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, সেইগৰাকী মুখ্যমন্ত্রী কিন্তু কংগ্রেসের দিনত মানে চুক্তি রূপায়ণের মন্ত্রী হয়ে আসে, কিন্তু তেখেতে কিহর বাবে তেখেতে নিজেও কয় মাঝে মাঝে আন্দোলনের জড়িত বলে, তেখেতে কিয় চুক্তি খনক বা এই যে যেটা গোটেখিনির কথা মানে নকয় যে ছয় নং দফার কথা কৈছিল সেইখিনিওকে আজিকালি আজিলেকে কার্যকরী করার ক্ষেত্রে একটা কলমও মানে হাতত নধরাটো বড় মানে দুর্ভাগ্যজনক কথা। নিশ্চয় মানে ত্রিদীপ ভাগবতী কাকলে আইসো, কোনে রাজনীতি করেছে ত্রিদীপ, আর কোনে ইমান দীঘলীয়া করেছে প্রক্রিয়াটো? কিয় চুক্তির প্রতিটো দফা আখরে আখরে কার্যকরী হওয়া নাই? ছয় নম্বর দফার কথায় এও কলে, বিদেশী মুক্ত কত গোল সকল ধোয়া চাঙত যে নুঠিল, মানে কথাটো এনেকুৱা, এতিয়া যেতিয়া কংগ্রেসের প্রতিনিধিগৰাকীয়ে তেওঁৰ কথাখিনি রাখিব, তেতিয়া তেওঁ সেই মাজৰ পনেরো বছৰৰ কথা নকব, বা বিজেপির প্রতিনিধিজনে যেতিয়া কথাখিনি রাখিব তেওঁ মাজৰ কথাখিনি নকব, তেওঁলোকৰ শাসনৰ সময়ৰ কথাখিনি নকব। কিন্তু বাস্তব সত্যটো এইটো যে এই গোটেই যিখন খেল, এইখন খেল আসলে এখন আমি সৰুতে যে পাইছিলোঁ পাটিগণিত বা বীজগণিতত পৌনপুনিক সংখ্যা কিছুমান আছিল, যিবোৰ সংখ্যাৰ আপুনি হৰণ কৰি গৈ থাকিলে উত্তৰ নোলায়, সংখ্যা বাড়ি বাড়ি গৈ থাকে, ঠিক সেইদরে এই যখন অসমীয়া জাতিক লৈ চলি হওয়া খেলখন এখন পৌনপুনিক ফুটবল খেল। এই ফুটবল খেলখন এনেকুৱা যে 1985 চনত জাতিটোৱে নিজৰ কিছুমান মানুহক, যিখিনি মানুহৰ নেতৃত্বত তেওঁলোকে আন্দোলন করলে, সেই মানুহখিনিক দিশপুৰত বহাই আশা কৰিছিল যে এইবাৰ আমি ৰৈ থকা গোলটো হ'ব। তারপর যেতিয়া সেই মানুহকেইজন শাসনৰ ভাগ বাগজৰি ললে, তারপর আমার গোলপোস্টর বলটো বিপরীত পক্ষক দিয়ার সলনি এটা এটাকৈ আত্মঘাতী গোল দিবলগীয়া পরিস্থিতি এটা সৃষ্টি করে দিলে, যার তেওঁলোকক সরকারের শাসনের পর রাইজে আঁতরাবলে বাধ্য হল। কংগ্রেস আহিল, কংগ্রেসের দিনতে চুক্তি সম্পাদিত হয়েছিল, কিন্তু কংগ্রেসে সেই সময়খিনির মাজত আলোচনা হয়ে থাকিল কিন্তু কোনো নির্ণায়ক সমাধান, আপনি যেদরে কৈছে যে কলাক্ষেত্রখন হয়েছে এনআরএল আহিছে, এইবোৰ কথার কারণে মানুষের আক্ষেপ, 60 জন মানুষ শহীদ হওয়া নাছিল, যেটো মূল বিষয় আছিল বিষয়টি অন্ধকারত রখা হল, আইএমডিটি অনা হল, আইএমডিটি সম্পর্কে তরুণ গগৈয়ে শপথনামা দাখিল করলে, তারপর আইএমডিটি গোচরটির জড়িয়ে আইএমডিটি আঁতরি গল, গতি এই বৃহত্তর এই গোটেই সময়খিনিত এই কথাটা বারে বারে এনে ধরনের পরিবেশও সৃষ্টি করা হল যে বিদেশিয়ে নাই, এই পরিবেশটা যেটা রচনা হল তারপর মানুষ ভাবিলে যে এইবার খেল খেলুয়ে বদলাব লাগে। খেলুয়ে বদলার 2016 চনত জাতীয় নায়ক সর্বানন্দ সোণোৱাল, প্রাক্তন জাতীয় নায়ক সর্বানন্দ সোণোৱালক রাইজে এইবার খেনাপতি পাতিলে, এইবার আশা করলে সর্বানন্দ সোণোৱালে ইমান দিন অসমীয়া জাতিয়ে রয়ে থাকা গোলটো দিবলৈ সক্ষম হব। সর্বানন্দ সোণোৱালে যেহেতু আইএমডিটি গোচরটির নিজেই নেতৃত্ব লৈছিল, সেই সময়খিনির পর সর্বানন্দ সোণোৱালের প্রতি মানুষের একটা বিশ্বাস আছিল। সর্বানন্দ সোণোৱাল যেতিয়া অসমৰ মুখ্যমন্ত্রী হল, তারপর যেতিয়া আকৌ সেই একই খেলখন চলিল পূর্ণপুরিক ফুটবল খেলখন, আকৌ আত্মঘাতী গোল দিয়ার প্রচেষ্টা চলিল, কা অনা হল, সাংবিধানিক সুরক্ষা কবজৰ কথাটো কেবল কা আন্দোলনের সময়ত কৈ গোটেই কামখিনি স্থবির করে পেলোৱা হল, তারপর মানুষে অনুভব করলে যে এটা আকৌ সেই ধরনের পরিবেশ এটালে অসমখন গতি করেছে। মই কোৱা নাই যে ইয়াৰ মাজতো আপুনি আপোনাৰো মনত আছে আইএমডিটি অনার পাছতো কংগ্রেস জিকিছিল, বা এই নির্বাচনী যিখিনি সৰু সুৰা কথা এই কথাখিনি আঁতৰাই বৃহত্তরভাবে জাতিটোৰ যিটো সম্মুখত থকা সংকট, এই সংকটটো কোনেও আজি তারিখত নাই বুলি এইখানে কব নোৱাৰে, কারণ পৰিসংখ্যাসমূহ যদি আপুনি চাই দেখা পোৱা যাব অসমীয়া ভাষা কোৱা মানুহৰ সংখ্যা অসমত অসমীয়া খিলঞ্জীয়া লোকৰ সংখ্যা যিদৰে হ্রাস পাইছে, এই গোটেই পৰিস্থিতিটোৰ মাজেৰে চালে আমি এই কথাটোৱে বুজি পাওঁ। বিপ্লব শর্মা, ন্যায়াধীশ বিপ্লব শর্মাই 2008 চনত যেটা গোচর রায়দান দিতে কৈছিল যে অসমত এটা সাংঘাতিক বিপদ আহি আছে, সেই গোটেই কথাখিনি বাস্তবত পরিণত হয়েছে। আমি দেখিছো বিদেশী মানুহে এই অসমত নির্বাচন খেলা ঘটনা, বিদেশী বলে চিনাক্ত হয়ে থাকা মানুষ আহি অসমত নির্বাচন খেলিছে, তারপর সেই কথাটা প্রমাণ হয়েছে। গতি এই ধরনের কথাবুরে আমি আসলে শহীদ দিবসের দিনটোত যিখিনি মানুহক স্মরণ করেছো তেওঁলোকৰ আত্মাক লৈ যে আমি এতিয়াও হেতালি খেলি থাকো, তেওঁলোকৰ কথাবোৰক লৈ তেওঁলোকে কৰি যোৱা সেই দৃষ্টান্তমূলক কাম কাজবোৰক লৈ এতিয়াও যে আমি হেতালি খেলিব পাৰোঁ প্ৰত্যেকটো ৰাজনৈতিক দলে, দেই ইয়াত কংগ্ৰেছ বিজেপি বুলি কোনো কথা নাই, নিজৰ জাতীয়তাবাদী দলবোৰ যে যিবোৰ আছে সেইবোৰৰ কথাবোৰ একেই, তেওঁলোকেওতো শাসনত ভাৰ পাইছিল, তাৰপাছত অসম চুক্তিখন ৰূপায়ণ কৰিব নোৱাৰিলে, 5 নম্বৰ দফা 6 নম্বৰ দফা কেৱল কলাক্ষেত্ৰখন, এতিয়া যিদৰে এই ধৰণৰ নেৰেটিভ এটা সৃষ্টি কৰা হৈছে অসম চুক্তি মানে কলাক্ষেত্ৰখন, অসম চুক্তি মানে কলাক্ষেত্ৰ এনআৰএল নহয়, অসম চুক্তি মানে হ'ল যিটো বিদেশী নিৰ্ধাৰণ, বিদেশী বিতৰণ আৰু চিনাক্তকৰণৰ যিটো সময়সীমা সেইটো ৰূপায়ণ কৰক, অসমীয়াৰ বাবে থকা 6 নম্বৰ দফাৰ সুৰক্ষা কবচটো দিয়া কথাবোৰক, এই কথাবোৰক লৈ কোনেও যিহেতু কোনো নিৰ্ণায়ক সমাধান, নিৰ্ণায়ক ফলাফল আমাক দিব নোৱাৰিলে, সেইবাবে মই এইদৰেই আলোচনা কৰিবলৈ ভাল পাম, এইদৰেই মই শেষ কৰিবলৈ ভাল পাম যে সেই পৌনপুনিক ফুটবল খেলখনত খেলুৱৈ সলনি হৈছে কিন্তু আমাৰ মানুহে গৈ আমাকেই আত্মঘাতী গোল দিয়াৰ যিটো পৰম্পৰা সেই পৰম্পৰাটো এতিয়াও আমাৰ ৰাজনৈতিকসকলে আগুৱাই লৈ গৈ আছে। যত উচ্চাপিত কৰি আমাৰ মানুহেই আত্মঘাতী পৰম্পৰাৰে আমাক লৈ গৈ আছে, মানে আমাক সদায় এটা মানে গিনিপিক সজায় আমাক যেন সকলোৱে এটা বিশেষ দিশত লৈ গৈ আছে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে,
তাত সার্ধকৃতিৰ কথা আপোনালোকৰো আহিছে কারণ পুৰণি ৰেকৰ্ড আজি আকৌ আপোনালোকে বচাইছে আমি একেখিনি কথাকেই শুনি আছো যেনে ধৰণে ত্ৰিদীপ ভাগৱতী কলে পনপনিক যিখিনি কথা আছে বা এই সামগ্ৰিক কথাবোৰ কেতিয়াও যেন সমাধান নহবগৈ এন আৰ এলতে সীমাবদ্ধ হৈ থাকিল কলাক্ষেত্ৰতে সীমাবদ্ধ হৈ থাকিল আইআইটিতে সীমাবদ্ধ হৈ থাকিল এইবোৰ আমাৰ প্ৰাপ্য এইবোৰ আমাৰ অধিকাৰ এইবোৰ সাধাৰণ কথা এইখিনি আমি বিচৰা নাছিলোঁ কিন্তু চাওক এতিয়া আমি বিশ্লেষণ কৰোঁ চুক্তিৰ পৰা অসম চুক্তিৰ ৰূপায়ণ হ'ল 1985 চনত 1985 চনত অসম চুক্তি ৰূপায়ণ হোৱাৰ লগে লগে আইএমডিটি আইন অসমত আইএমডিটি আইন জাপি দিয়া হ'ল ইল্লিগেল মাইগ্ৰেণ্ট ডিটেকশ্যন বাই ট্ৰিবিউনেল এইখন আইনে প্ৰয়াত আব্দুল মুহিব মজুমদাৰৰ নেতৃত্বত এইখন আইন এনে এখন কলা আইন প্ৰতিষ্ঠা কৰা হ'ল এনে প্ৰয়োগ কৰা হ'ল যিখনৰ দ্বাৰা যাতে অসম চুক্তিৰ জৰিয়তে যিসকল লোকক চিনাক্তকরণ করব পৰা গলহেতেন বা তেওঁলোকৰ নাম ভোটার তালিকার পৰা ডিলেশন করব পৰা গলহেতেন সেই সকল সেই ব্যক্তিসকলক যাতে ডিলেশন করব পৰা না যায় তেওঁলোকৰ নাম যাতে তাৰ পৰা অতৰাব পৰা না যায় তেওঁলোকক যাতে বাছি উলিয়াব পৰা না যায় ফরেনার্স ট্রিবিউনেলৰ জৰিয়তে যাতে বাছি উলিয়াব পৰা না যায় তাৰ ব্যৱস্থা কৰিলে পৰৱৰ্তী সময়ত কি হল যেতিয়া আইএমডিটি আইন যেতিয়া প্ৰয়োজিত হ'ল যাৰ কাৰণে অসম চুক্তিৰ যিটো মূল স্পিৰিট আছিলে অসম চুক্তিৰ মূল স্পিৰিট আছিলে 71 চনৰ পূৰ্বে 63 চনৰ পাছত 71 চনৰ পূৰ্বে যিসকল ব্যক্তি আহিলে তেওঁলোকৰ নাম প্ৰথমতে ভোটাৰ তালিকাৰ পৰা ডিলেট কৰিব লাগিব আৰু পৰৱৰ্তী সময়ত তেওঁলোকে এপ্লাই কৰিব লাগিব নাগৰিকত্বৰ কাৰণে এপ্লাই কৰাৰ পাছত তেওঁলোকে চৰকাৰে যেতিয়া চালি জাৰি চাব আৰু তেওঁলোকক নাগৰিকত্ব দিব বা নিদিব এই কথাটো আছিলে আৰু 71 চনৰ পাছত অহা সকলোৱে ইয়াৰ পৰা যাব লাগিব তেওঁলোকে কোনো নাগৰিকত্বৰ কাৰণে এপ্লাই কৰিব নালাগে এই ধৰণে 5নং দফাৰ চুক্তিবদ্ধ হৈছিলে কিন্তু আইএমডিটি আইন অনাৰ লগে লগে সেই যে ডিলেশ্যন প্ৰক্ৰিয়া এই ডিলেশ্যন প্ৰক্ৰিয়া বন্ধ হৈ গ'ল পৰৱৰ্তী সময়ত চৰকাৰে এটা ব্যৱস্থা কৰিলে যে ডি ভোটাৰৰ ব্যৱস্থা কৰিলে অৰ্থাৎ ডাউটফুল ভোটাৰ হিচাপে তেওঁ ভোটাৰ তালিকাত আছে কিন্তু ডাউটফুল ভোটাৰ হিচাপে তেওঁলোকক সন্নিৱিষ্ট কৰিলে আৰু তেওঁলোকৰ বিৰুদ্ধে আইএমডিটি আইনৰ অধীনত আইএমডিটি ট্ৰিবিউনেলত তেওঁলোকৰ বিৰুদ্ধে গোচৰ চলাবৰ কাৰণে এক প্ৰক্ৰিয়া আৰম্ভ কৰিছিল অসম গণ পৰিষদ চৰকাৰৰ দিনত এতিয়া পৰৱৰ্তী সময়ত কি হ'ল যে পৰৱৰ্তী সময়ত আপোনালোকে জানে যে যোৱা বছৰকেইটাত যেতিয়া আইএমডিটি আইন থকা অৱস্থাত সেই বছৰকেইটাত আইএমডিটি ট্ৰিবিউনেলত কোনো ধৰণৰ গোচৰ প্ৰক্ৰিয়া সমাপ্ত নহৈছিল ট্ৰায়েল তাত ফেক ট্ৰায়েল কিছুমান হৈছিলে যাৰ কাৰণে ট্ৰায়েল সম্পূৰ্ণ নহৈছিলে আৰু তেওঁলোকে যিসকলক তাত ঘোষণা কৰা হৈছিলে পৰৱৰ্তী সময়ত হাইকোৰ্টত সেইসকলে পুনৰ এপিল কৰি তেওঁলোকৰ নাম পুনৰ সন্নিৱিষ্ট কৰাবলৈ সক্ষম হৈছিল গতিকে সোপাধিলা নীতিৰ জৰিয়তে এই আইএমডিটি আইনৰ লগত সংগতি ৰাখি সেইসকল বিদেশীক স্বদেশী কৰাৰ ব্যৱস্থা হ'ল এটা কথা মোৰ আজি মনত পৰিছে এন আৰ চিৰ কথা কোৱা হৈছে এন আৰ চি গোচৰ এটা কথা স্পষ্ট যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে 2016 চনত অহাৰ পাছৰে পৰা অসমৰ খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ ব্যক্তিসকলৰ প্ৰভুত্ব ৰক্ষাৰ কাৰণে কাম কাজ কৰিছে কিছু কথাত একেবাৰে যদি আমি এটা কথালৈ যাওঁ যে অসমীয়া কোন এই কথাটো প্ৰথমবাৰৰ কাৰণে দাঙি ধৰিছিলে উচ্চতম ন্যায়ালয়ত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে অসমীয়া কোন এই কথাটো আজিলৈকে কোনো ধৰণৰ ব্যৱস্থিত প্ৰক্ৰিয়াৰে যোৱা নাছিলে আলোচনাই হোৱা নাছিলে কেৱল মাত্ৰ বিধানসভাত প্ৰণৱ গগৈ ডাঙৰীয়া প্ৰয়াত তেওঁ অধ্যক্ষ থকাৰ অৱস্থাত অসমীয়া কোন অসমীয়া সংজ্ঞাৰ ওপৰত আলোচনা হৈছিলে কিন্তু সেই সময়ত তৰুণ গগৈ ডাঙৰীয়াৰ হেঁচাত তেওঁ প্ৰণৱ গগৈ ডাঙৰীয়াই কৈ যোৱা মতে তৰুণ গগৈ ডাঙৰীয়াৰ হেঁচাত সেই আলোচনাও সম্পূৰ্ণ নহ'ল তাত এটা সিদ্ধান্ত নহ'ল যে পৰৱৰ্তী সময়ত যেতিয়া সুপ্ৰিম কোৰ্টত এন আৰ চিৰ গোচৰ আছিলে অসম চৰকাৰে সেই সময়ত এফিডেভিট দাখিল কৰিছিলে যে অ' আই অৰিজিনেল ইনহেবিটেঞ্চ অৰ্থাৎ এই অসমৰ খিলঞ্জীয়া কোন অৰ্থাৎ এইখন অসমৰ পৌৰাণিক কোনে বসবাস কৰিছিলে কোনকেইটা জনগোষ্ঠীক আমি পৌৰাণিক অসমীয়া বুলি চিহ্নিত কৰা হ'ব উচ্চতম ন্যায়ালয়ত যে এইসকল অসমীয়া এই কথাটো দিছিলে কিন্তু সেই সময়ত সুপ্ৰিম কোৰ্টত যিহেতু কথাটো আহিলে সেই সময়ত ন্যায়াধীশ তেতিয়া তেওঁ মুখ্য ন্যায়াধীশ হোৱা নাছিলে ৰঞ্জন গগৈ ডাঙৰীয়াই কলে যে এই বিষয়টো যিহেতুকে এই গোচৰৰ লগত সন্নিৱিষ্ট নহয় ইয়াত এন আৰ চিৰ অৰ্থাৎ নেশ্যনেল
চিটিজেনশ্বিপ ৰেজিষ্টাৰ সম্পৰ্কেহে এই গোচৰৰ লগত এই গোচৰ গোচৰৰ জুৰিছডিকশ্যনত আহে গতিকে ওআইৰ সম্পৰ্কে এই গোচৰৰ লগত একেলগে ডিছকাশ্যন কৰা নাযায় এই কথাটো তেওঁ মৰিবান কৰিছিল সেট মানে তাক সেই সময়ৰ কাৰণে ৰিজাৰ্ভ ৰাখিছিলে গতিকে প্ৰথমবাৰৰ কাৰণে অসম চৰকাৰে এটা অসম অসমৰ খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানক এটা কেটেগৰাইজ কৰিবৰ কাৰণে চেষ্টা কৰিছিল পৰৱৰ্তী সময়ত আপুনি যদি চাই যে হয় বিপ্লৱ শর্মা আয়োগ কোনে গঠন কৰিছিল আজি পঁচাশী চনৰ পৰা সৌখিদনা 2019 চনতহে বিপ্লৱ শর্মা আয়োগ গঠন কৰিছিল অৰ্থাৎ সাংবিধানিক ৰক্ষা কবজ অৰ্থাৎ যে আমাৰ অসম চুক্তিৰ 6 নম্বৰ দফা অসম চুক্তিৰ ৰাহুল কলিতা ডাঙৰীয়া অসম চুক্তিৰ হয় বিজেপিয়ে এই সমগ্র প্রক্রিয়াত আইনি মেৰপেছৰ কথা কব ধৰিছে অসম চুক্তিৰ আপোনাক এটা সময়ত কেখিনি কথা কৈছিল আইএনডিটিৰ প্ৰসংগ আহিছে যেতু বা ৰাহুল কলিতা ডাঙৰীয়া কলিতা নাই স্যার বেছি দীঘলীয়া হলে মানুহ বিৰক্ত হ'ব পাৰে কথাখিনি অলপ ভালদৰে বুজিব অলপ সহজভাৱে বুজিবলৈ আমি চেষ্টা কৰিম বাক্যটো কৈছো যে বিপ্লৱ শর্মা আয়োগ প্ৰথমবাৰৰ কাৰণে অৰ্থাৎ 6 নম্বৰ শিডিউলৰ প্ৰথমবাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে সিদ্ধান্ত লৈছিলে এখন কমিটি বনাইছিলে কিন্তু এটা কথা ঠিক কমিটিখনত কমিটিখনে যি তাৰ প্ৰতিবেদন দাখিল কৰিলে এটা প্ৰতিবেদনটো আইনী প্ৰক্ৰিয়াৰ দ্বাৰা চালি জাৰি চাব লাগিব আৰু একেটা সময়তে আৰু এটা কথা যে এই প্ৰতিবেদনৰ পাছত এই আইনী প্ৰক্ৰিয়াৰ অজুহাত অসংগত আনিব আপোনালোকে বুজি পাইছো আইনী প্ৰক্ৰিয়াৰ অজুহাতৰ বাবে কাম কৰিব নালাগে আপোনালোকে আজকে কি কব বিচাৰিব ৰাজুল কলিতা ডাঙৰীয়া ৰাজুল কলিতা এই যে প্ৰতিবেদন শুনক এই যে বিৰোধী কো কব আপোনালোকে কলে আপোনাৰ পক্ষত কলে বিৰোধী তেওঁলোকৰ কথাটো কৈলো এই যে প্ৰতিবেদন প্ৰতিবেদনৰ পাছত চেয়ারম্যান আলিয়ে কৈছিল চেয়ারম্যান আলিয়ে কি কৈছিল হেতু শুনক নহয় শুনক এক মিনিট চেয়ারম্যান আলিয়ে এনআরসি হওয়ার পিছত আমি খিলঞ্জিয়া হয়ে গেল গতিকে আমাক আর অসমত আর আমার কথা না এই কথা জয়নাথ শর্মায় নিজে স্পষ্ট করেছে কারণ কংগ্রেস ভবনত সেই সময় জয়নাথ শর্মা আছিল জয়নাথ শর্মা ডাঙরিয়া কৈছিলে যে চেয়ারম্যান আলী আহি কলে যে এনআরসি যেতিয়া লিস্ট তোলালে তেতিয়া তেও কলে যে জয়নাথ দা এতিয়া আর অসমত আমাক আর হাইব নোৱাৰে আমাক আর কোনো প্রবলেম নাই আমি খিলঞ্জিয়া অসমীয়া একেদকলর মানে কি হয়েছে মানে কব নিদে তো অকলে কব দিব প্রথম কথাটা কি জানে এই যেতিয়া অসমীয়া ভাষাৰ কথা হয় অসমীয়া যেতিয়া মানে জাতীয়তা কথা আহে বা যিটো আমাৰ স্বকীয়তাৰ কথা আহে জাতীয় স্বাভিমানৰ কথা আহে তেওঁলোকে বাৰে বাৰে এই কথাটো বেলেগ ফালে মানে নিবলৈ চেষ্টা কৰে বিজেপিয়ে এইটো আচলতে সমগ্ৰ অসমবাসীৰ বাবে দুৰ্ভাগ্যজনক ঠিক আছে আপোনালোকে এনআরসি মানে 2016 চনত যেতিয়া আপোনালোকে কৈছিলে যে প্ৰথমতে 14 চনতে কৈছিলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যে 16 মেৰ পিছৰ পৰা এজনো বাংলাদেশী নাথাকিব চব বাংলাদেশী ইয়াৰ পৰা মানে বৰিয়া বিস্তাৰ বান্ধি পেলাই তালি টোপলা বান্ধি ইয়াৰ পৰা যাব লাগিব তাৰপিছত একো কৰা নহ'ল সেই চেম কথাখিনিয়ে তেওঁলোকে শৰাইঘাটৰ দ্বিতীয় ৰণ বুলি কয় 2016 চনত নিৰ্বাচন জিকিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সেই সময়ত মুখ্যমন্ত্ৰী হোৱাৰ দিনা কাৰ্যভাৰ লৈয়ে তেখেতে এনআরসি অফিচত গ'ল এনআরসি অফিচত এনআরসিয়ে প্ৰক্ৰিয়া চলিল যেতিয়াই এনআরসি প্ৰক্ৰিয়া হৈ গ'ল এনআরসিয়ে এনআরসিৰ যিখন প্ৰথম তালিকা প্ৰস্তুত হ'ল প্ৰথম তালিকা যেতিয়া ৰাজহুৱা কৰিলে সেই লগে লগে তেওঁলোকে কৰিলে যে এই এনআরসিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ ভুল তেওঁলোকে কৈছে কিয় সেইদিনা যদি আমি কয় যে এনআরসি প্ৰক্ৰিয়া উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলিছিল গতিকে উচ্চতম ন্যায়ালয়ে মানে ইয়াৰ উত্তৰ দিব কিন্তু আপুনি চাওক আপুনি যদি ভালকৈ চায় আপুনি যদি গ্ৰাউণ্ড ৰিপৰ্ট চায় এই যে এনআরসি প্ৰক্ৰিয়া চলিছিল ঠিক আছে উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলিছিল বঢ়িয়া কথা কিন্তু এই এনআরসিৰ যিখিনি আমি ধৰক কাম কৰিছিল কাম কৰা বিষয়াসকল কৰিছিলে এই নিশ্চয় আমাৰ অসম চৰকাৰৰ বিষয়া আছিলে এই চৰকাৰখনত নিয়োজিত বিষয়াবিলাক বিষয়া আমোলাই এইটো এনআরসিৰ কাম কৰিছিলে এই বিষয়াবিলাকৰ গতিকে চৰকাৰখনৰ দায়িত্ব আছিলে নাছিলে যদি এনআরসিখন ভুল হৈছে তেতিয়াহ'লে 100% বিজেপি চৰকাৰ দোষী আৰু তেওঁলোকক মই বাৰে বাৰে প্ৰত্যাহ্বান জনাওঁ ইয়াৰ পৰা হয় আপোনালোকে এটা সম্প্ৰদায়ক টাৰ্গেট কৰি কথা কয় যি 19 লাখ বিদেশীৰ নাম আহিছিলে এনআরসিত তাৰ পৰা আপোনালোকে 19 লাখৰ প্ৰথমতে বিতৰণ কৰি দেখাওক যিখিনি তাৰ চাওক 19 লাখৰ ভিতৰত যিখিনি মানুহ সঁচাকৈ ভাৰতীয় নাম অহা নাই তেওঁলোকক আপোনালোকে চিনাক্ত কৰক তাৰপিছত যিখিনি আপোনালোকে বিদেশী বুলি ভাবে সেইখিনিক প্ৰথমতে বিতৰণ কৰক কিন্তু আচৰিত পাব 2001 চনৰ পৰা 2015 চনলৈকে 82,000 বিদেশী বিতৰণ হৈছিল আৰু এই 2016ৰ পৰা 2021লৈকে আজিলৈকে 1,000 বিদেশীও বিতৰণ কৰিব পৰা নাই বিজেপি চৰকাৰে তেওঁলোকে বহুত ডাঙৰ ডাঙৰ কথা কয় তেওঁলোকে কথাই প্ৰতি আজমলৰ কথা কয় কথাই প্ৰতি মানে কি বোলে মিয়া মিউজিয়ামৰ কথা কয় মিয়াৰ কথা কয় কিন্তু তেখেতসকলে আজিও কৰিমগঞ্জ নগাঁও বা এই
যেটো মানে কি বলে কয় দরঙত জিলা পরিষদ চলাই আছে ইউডিএফর লগত গরে তেওলোকে রাজনীতির স্বার্থত সকলমর করিব পারে রাজনীতির স্বার্থত সকলমর করিব পারে আৰু মই কৈছো তাৰ পিছত আৰু এটা আপোনাৰ আৰু এটা ডাঙৰি আপোনাক খলা কৈ আহিম মই সময় যেটো মই দি আছো তৃতীয় ভাগৰি ডাঙৰি রাজনৈতিক স্বার্থত নিজৰ স্বার্থতে যেন সকলো অংক চলি আছে আপুনি যেটো আৰম্ভণিতে কলে এনেকৈ চলি থাকিলে শুন আমি অথায় সাগৰত ডুবিম আমি শুন নিগমে মৰিম নহয় মই মানে আমি এই ধৰণৰ কথা এটা কৈ থাকোঁ যে লুইত বৈঠকালৈকে অসমীয়া জাতি থাকিব জীয়াই থাকিব সেই ধৰণৰ কথাবিলাক মই ভাবোঁ যে সভাই কমিটিয়ে বা টকচত বহি এতিয়া কৈ দিয়াটো সহজ বা কোৱাও মানে আমি কোৱাটো শুৱনি লাগে ক'লে শুৱনি লাগে কিন্তু বাস্তৱ সত্যটো এইটোৱেই যে যদিহে আমাৰ পৰৱৰ্তী প্ৰজন্মৰ ল'ৰা ছোৱালীখিনিয়ে অসমীয়া ভাষাটো লিখিব নাজানে বা তেওঁলোকে সেই লিখাৰ পৰিৱেশ এটা নাপায় আমাৰ পৰৱৰ্তী প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়িব নাপায় তাৰ বাস্তৱ সত্যটো এইটো কাৰণ সেই সময়ত যদি আমাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ সংখ্যা লাহে লাহে কমি আহে তেতিয়া নিশ্চিতভাৱে অসমৰ চৰকাৰী ভাষাও সলনি হ'ব এইটো বাস্তৱ সত্য গতিকে এই ধৰণৰ কথাবোৰ আমি যে আমি কৰি আছো হৈ থাকিব এই ধৰণৰ কথাৰে অসমীয়া মানুহে সান্তনা লোৱাৰ মই মাজতে সংযোগ কৰিছো এটা সময় আছিল উত্তৰ পূৰ্বাঞ্চলত অসমীয়া মূল ভাষা আছিল এটা সময় আছিল এতিয়া একেবাৰে অসমীয়াৰ সংখ্যা কমি আহিছে খুব বেছি 3 কোটিৰ ভিতৰত হয়তো ভালদৰে 46-48 শতাংশৰ ভিতৰত লোকপিয়ল মতে আছে এইবাৰ কি লোকপিয়লত সংখ্যা আহে সেইটো আটাইতকৈ ডাঙৰ লক্ষণীয় কথা হ'ব মই যিটো কথালে যাব বিচাৰিছোঁ যে অসম চুক্তি আপুনি যদি অসম চুক্তিখনকে ধৰি লয় তেতিয়াই আচলতে যে আমাৰ প্ৰত্যেকটো ৰাজনৈতিক দলে উত্তৰ পূৰ্বাঞ্চলৰ মানুহখিনি কেৱল ভোট বেংক হিচাপেই যে ভাবে সেই কথাটো ওলাই পৰে 6 নং দফাৰ কথাটো যদি আপুনি চাই 98 চনৰ ডিচেম্বৰ মাহত তেতিয়া পিল্লাই জি এছ পিল্লাই আছিল জি এছ পিল্লাইৰ নেতৃত্বত এখন কেন্দ্রীয় উপকমিটি গঠন কৰি দিয়া হৈছিল এখন প্ৰথম কমিটি 6 নং দফাৰ ক্ষেত্ৰত তাত সেইখন ত্ৰিপাক্ষিক কমিটি আছিল অসম চৰকাৰ ভাৰত চৰকাৰ আছিল আৰু সদৌ অসম ছাত্ৰ সন্থা আছিল সেই কমিটিখনত যেতিয়া জি এছ পিল্লাই তাৰপাছত যেতিয়া বিভাগ এটালৈ বদলি হৈ গ'ল সেই গোটেই কমিটিখনৰ কাম কাজ তাতেই বন্ধ হৈ থাকিল তেতিয়া অসমীয়াৰ সংজ্ঞা নিৰূপণৰ বাবেও প্ৰচেষ্টা চলোৱা হৈছিল কিন্তু এই গোটেই প্ৰক্ৰিয়াটো কেৱল ৰাজনৈতিক সদিচ্ছাৰ অভাৱত সেই সময়খিনিত ৰৈ গৈছিল তাৰপাছত যদি আপুনি পিছৰ সময়খিনিলৈকে চাই প্ৰণৱ গগৈ এটা উদ্যোগ লৈছিল বিধানসভাৰ অধ্যক্ষ হৈ থাকোঁতে সেই প্ৰণৱ গগৈৰ উদ্যোগটো কেৱল ৰাজনৈতিক সদিচ্ছাৰ অভাৱত তেওঁ নিজৰ মানুহে বিৰোধিতা কৰাৰ বাবে গোটেই উদ্যোগটো ধ্বংস হৈ গৈছিল বন্ধ হৈ গ'ল আৰু তাৰপাছত যেতিয়া বিপ্লৱ শৰ্মাৰ কমিটিখন আহিল বিপ্লৱ শৰ্মা কমিটিখনৰ যেতিয়া গঠন কৰা হৈছিল তেতিয়া এই ধৰণৰ অসমত পৰিৱেশ আছিল যে অসমত কা আন্দোলন চলি আছে অসমীয়া মানুহৰ যিটো ক্ষোভ যিটো অপমান যিখিনি অসমীয়া মানুহে যান্ত্ৰণা পাইছে গোটেই কথাবোৰ দমন কৰাৰ বাবে এতিয়া মানুহে সেইধৰণে গোটেই কথাবোৰ ভাবিবলৈ এইবাবেই বাধ্য হৈছে কাৰণ যদিহে লকডাউনৰ সময়ত পশুৰ কাৰণে আইন আহিব পাৰে অসমত পশুক সুৰক্ষা দিব পাৰে এটাও আন্দোলন নকৰাকৈ অসমৰ পশুকেইটাই সুৰক্ষা কবচ পায় ইমান বছৰ অসমীয়া মানুহে আন্দোলন কৰি থকাৰ পাছত 840 জন মানুহ শ্বহীদ হৈ যোৱাৰ পাছতো অসমৰ মানুহে খিলঞ্জীয়া মানুহে সুৰক্ষা কবচটো নাপায় মানে অসমত আজিৰ তাৰিখত সাধাৰণ মানুহৰ মূল্য জীৱনৰ মূল্য বহুতকৈ কম সেইটো বাস্তৱ সত্যটো গতিকে মই নাজানো আইনী মেৰপাকবোৰৰ কথাই মই এইবাবেই সেই গোটেই যুক্তিটোৰ লগত পতিয়ন যাবলৈ বিশ্বাসী নহয় কাৰণ সেই কমিটিখনত যদি আপুনি চাই নীলয় দত্ত ডাঙৰীয়া প্ৰয়াত নীলয় দত্ত ডাঙৰীয়া আছিল বিপ্লৱ শৰ্মা আছিল নিজেই এগৰাকী তেওঁলোক সুদক্ষ ন্যায়াধীশ গতিকে এই ধৰণৰ কথা যে যদিহে ইচ্ছা থাকিলহেঁতেন যদিহে সদিচ্ছা থাকিলহেঁতেন যদিহে মনত নিস্বাৰ্থ ভালপোৱা থাকিলহেঁতেন ইমান সময় হৈ যোৱাৰ পাছতো সেই প্ৰতিবেদনখন ৰূপায়ণ হ'ব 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 বুলি যে আমি ভৱিষ্যত কালত কথা পাতি আছো এই কথাবোৰ পাতিব লগা পৰিৱেশ নহ'লহেঁতেন আৰু যিখন চৰকাৰত আন্দোলনটো কৰি অহা মানুহবোৰ আছিল গোটেইখিনি মানুহ আপুনি যদি চাই চন্দ্ৰমোহন পাটোৱাৰী অতুল বৰা প্ৰাক্তন জাতীয় নায়ক সৰ্বানন্দ সোণোৱাল এই গোটেই মানুহখিনি থকাৰ পাছত তেওঁলোকে যিটো কামৰ বাবে 860 জন মানুহক শ্বহীদ কৰিব পৰা আন্দোলনটো নেতৃত্ব দিছিল তেওঁলোকে এতিয়া সেই কথাবোৰৰ পৰা আঁতৰি অহাটো তাতকৈ মই ভাবোঁ এটা জাতিয়ে বিশ্বৰ সন্মুখত লাজ পাব লগা কথা একো নাই অত্যন্ত পৰিতাপৰ কথা ৰাজনৈতিক সদিচ্ছা আছেনে নাই এতিয়া আমি জলজল পাতপতভাৱে দেখিবলৈ পাইছোঁ সাম্প্ৰতিক প্ৰেক্ষাপটসমূহৰ পৰাই অজুহাত বহুত দিব পাৰি আইনী মেৰপেচৰ কথা ক'ব পাৰি কিন্তু অন্তৰত জাতিৰ প্ৰতি যদি সঁচা মৰম নাথাকে তেনেহ'লে কেতিয়াও কৰিবলগীয়া কামখিনি কৰিব নোৱাৰে আমি আলোচনা আগবঢ়াই নিম কিন্তু এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ স্বাগতম ৰাজ্যজুৰি আজি শ্বহীদ দিৱস পালন কৰা হ'ল কিন্তু শ্বহীদ দিৱস পালনেই সকলো সমস্যাৰ সমাধান নকৰে মানে আমি ক'ব বিচাৰিছোঁ 860 গৰাকী বীৰ শ্বহীদক আমি হেৰুৱালোঁ তেওঁলোকে নিজৰ জাতিৰ বাবে ৰাজ্যৰ বাবে প্ৰাণ আহুতি দিলে কিন্তু তেওঁলোকৰ বিসৰ্জন যেন অথলে যোৱা আমাৰ এতিয়া দৃষ্টিগোচৰ হৈছে কাৰণ অসম চুক্তি ৰূপায়ণ আখৰে আখৰে নহ'ল ইতিমধ্যে বিৰতিৰ পূৰ্বে আমি সবিস্তাৰে আলোচনা কৰিলোঁ আপোনালোকে মৰ্মে মৰ্মে হয়তো উপলব্ধি কৰিছে প্ৰত্যেকগৰাকী অসমীয়াই সদায় কৰি থাকে কিন্তু তাৰ পাছতো ৰাজনৈতিক সদিচ্ছাৰ অভাৱ আমাৰ ৰাজনৈতিক দলসমূহৰ কি কংগ্ৰেছ কি বিজেপি বা আমি আৰু কি কি এইবোৰ উদাহৰণ নিদিওঁ বাৰু ৰাজনৈতিক দলবোৰৰ নামসমূহ কৈ কিন্তু বাস্তৱতে আমি ৰাষ্ট্ৰীয় সদস্যাৰ অভাৱ কিন্তু বাৰুকৈ অনুভৱ কৰোঁ জয়ন্ত কলিতা গোস্বামী ডাঙৰীয়া
সেইটো অত্যন্ত পৰিতাপৰ কথা আপোনালোকে এতিয়া কব বহু পুৰণি চনৰ কথা কব কিবা কব কিন্তু বাস্তৱত কিন্তু সেইখিনিয়ে কিমান দূৰ আমাক আশ্বস্ত কৰিব পাৰিব বাৰু চাওক প্ৰথম কথাটোৱে হৈছে কি যে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি এটা কথা স্পষ্ট কৰিছে যে অসমীয়া খিলঞ্জীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ যি স্বাভিমান এইখন অসমত এটা বৰ্তাই থাকিব লাগিব আৰু বৰ্তাই থাকিব তাৰ কাৰণে সকলো ধৰণৰ কাম কাজ কৰিব আজি চাওক আজি আমাৰ এনে এটা অৱস্থা হৈছিলে যে আমি আজি খগেশ্বৰ তালুকদাৰ ডাঙৰীয়াক আজি স্মৰণ কৰিছোঁ তেখেতৰ জন্মভূমি কৰ্মভূমি ভৱানীপুৰৰ ভূমিত কয় যে লুঙি টুপিৰ চৰকাৰ হ'ব এনেকুৱা অস্পৰ্ধা অসমীয়া খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানৰ ওপৰত তেওঁলোকৰ এনে অস্পৰ্ধা এ ইউ ডি এফৰ এনেধৰণৰ সামগ্ৰিকভাৱে সেইখন ভৱানীপুৰৰ সমাজ আজি ভৱানীপুৰৰ সমাজ নিশ্চিতভাৱে সমাজক কালিমা খান্দিলে যে এটা কথা য'ত য'ত 65,000 ভোটৰ পৰা 3,000 ভোটলৈ গৈছে এ ইউ ডি এফ আজি 3,000 ভোটত গতিকে ৰাজনৈতিকভাৱে তেওঁলোকক ভৱানীপুৰৰ ৰাইজে প্ৰত্যুত্তৰ দিলে নিশ্চিতভাৱে এই কথা বতৰাবিলাক ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে উদঙাই দিয়াৰ বাবে আজি ভৱানীপুৰৰ স্বাভিমানী সেই খগ্ৰেশ্বৰ তালুকদাৰৰ দ্বাৰা অনুপ্ৰাণিত ভৱানীপুৰৰ সেই জনসাধাৰণে তেওঁলোকক প্ৰত্যুত্তৰ দিলে সেই লুঙি টুপি চৰকাৰ গঠন কৰিম বুলি কল্পনা কৰা সেই এ আই ডি এফক ভৱানীপুৰক প্ৰত্যুত্তৰ দিলে ভৱানীপুৰৰ বাসীয়ে প্ৰত্যুত্তৰ দিলে স্বাভিমানী অসমীয়াৰ সন্মান ভৱানীপুৰৰ ৰাইজে পুনৰবাৰ প্ৰতিষ্ঠা কৰিলে ভৱানীপুৰত আজি তাত বীৰদ্ৰপে হ গৌৰৱেৰে আজি শ্বহীদ খগেশ্বৰ তালুকদাৰৰ জন্মভূমি কৰ্মভূমি ভৱানীপুৰত আজি শ্বহীদ দিৱস পালন কৰা হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তাত ৰাইজৰ আশীৰ্বাদ বিচাৰিছে শ্বহীদসকলক স্মৰণ কৰিছে ভৱানীপুৰৰ মজিয়াৰ পৰা ভৱানীপুৰৰ সেই ভূমিৰ পৰা গতিকে এই যি কথা বতৰাবিলাক এই কথা বতৰা আজি গৰুখুঁটিৰ প্ৰকল্পৰ কথা কৈছোঁ আজি যিটো সময়ত সেই গৰুখুঁটি প্ৰকল্প দয়া শৰ্মাৰ দৰে ব্যক্তিক সেই অসমীয়া তেজাল যুৱকক তাত হানি খুচি হত্যা কৰা হৈছিলে যিসকলে প্ৰাণৰ মমতাত তেওঁলোকে পলাই ব্ৰহ্মপুত্ৰৰ এৰাখুঁটি জাপ মাৰি পানীত নামি বাচিবলৈ চেষ্টা কৰিছিলে সেইসকলক জাল পাতি তাত জাল মাৰি উঠাই আনি তেওঁলোকক হানি খুচি ৰাজহুৱাভাৱে হত্যা কৰিলে সেই অঞ্চলত আজি হালধীয়া সৰিয়হে তাত সুগন্ধি বিলাইছে আজি শংখ দবা শংখ কাহ ঘণ্টাই তাক এক পবিত্ৰময় সেই গৰুখুঁটি সৃষ্টি কৰিছে এই স্বাভিমান এই অসমীয়াৰ স্বাভিমান যি মাননীয় মুখ্যমন্ত্ৰী মহোদয় মাটিৰ দালালক লৈ মাটিক লৈ মানে তেওঁ বহুত ডাঙৰ ডাঙৰ কথা কৈছিল মাটিৰ দালালক গ্ৰেপ্তাৰ কৰা হ'ব সেই সময়খিনিতে কিন্তু তেখেতে অসমৰ আটাইতকৈ ডাঙৰ মাটিৰ দালাল বুলি ক'ব লাগিব তেখেতক কিন্তু তেওঁ বিধায়ক বনালে আৰু সেই বিধায়কজনে যেতিয়া UDFৰ বিধায়ক আছিল তেওঁৰ উচতনিত তেওঁ ভাবিছিলে যে সেইখিনি সময়ত তেওঁ জিকিব নোৱাৰে আৰু তেওঁ সেইকাৰণে আজমলৰ পুত্ৰ তেওঁ উচতনি দিছিল যে লুঙি টুপি হ'লে কৈ দিয়ক যাতে মই জয় হ'ব লাগে তাৰপিছত শুনক মই কৈছোঁ শুনক মই মোৰ কথা শুনক আপুনি মাজত নামাতিব আৰু সেইদিনা শুনক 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 জয়ন্তদা আপোনাৰ লগত সেইকাৰণে যে টক শ্ব'ত বহুতে নাহে এইকাৰণে মই আপোনাক মাজত নামাতো সভাপতিয়ে বাধা দিছিলে নাই কওক উত্তেজিত নহব কথা কব দিয়ক কৈ লওক আপুনি যিদিনাই ইলেকশ্যনৰ লাষ্ট কেম্পেইনিঙৰ দিনা এই মই আজি প্ৰত্যাহ্বান জনাইছো ফণীধৰ তালুকদাৰক ফণীধৰ তালুকদাৰে উচতনি দিয়া আজমলৰ পুত্ৰক লুঙি টুপিৰ চৰকাৰৰ কথা ক'ব দিছিলে আৰু সেইদিনা কংগ্ৰেছে কিয় বাধা নিদিলে
কংগ্রেসে সেইদিনা সিদ্ধান্ত লৈছিল যে আজমলৰ লগত এউডিএফৰ লগত ভঙ্গ কৰাব, কিন্তু আপোনালোকে নিৰ্লজ্জভাৱে যি আজমলৰ আজমল ফাউণ্ডেশ্যনৰ নামত ইছলামিক সন্ত্ৰাসবাদীৰ পৰা ধন নহয় বুলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্বাচনী প্ৰচাৰ সভাত কৈছিল, সেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্লজ্জভাৱে আজমল ফাউণ্ডেশ্যনৰ পৰা 82 লাখ টকা লৈছে, সকলোৱে দেখা পাইছে। তাৰ পিছতো মই আজি ডাঙৰ এটা তথ্য দিওঁ আপোনালোকে শুনক, এই যে হজাই অন্তৰ্গত দবকাৰ কপাবাৰী মৌজাৰ অন্তৰ্গত এতিয়াও শ শ বিঘা মাটি চৰকাৰী ভূমি আজমলে বেদখল কৰি আছে। আজি মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ, আপোনাৰ সাহস হ'বনে এই আজমল নগৰীয়া এই যি বদলদিন আজমলে যি শ শ বিঘা যে দবকাত মানে বেদখল কৰিছে, সেইখিনি মাটি আপুনি উদ্ধাৰ কৰিব পাৰিব নেকি? নোৱাৰে, কাৰণ আপুনি যি মাটিৰ দালালৰ কথা কৈছে সেই মাটি চৰকাৰী ভূমি মাটি আপোনাৰ পত্নীৰ নামত বেদখল কৰা বুলি আজি সৰ্বত্ৰে প্ৰচাৰ হৈ আছে, কিন্তু আপুনি একো কৰিব নোৱাৰে। মই জানো মুখ্যমন্ত্রী ডাঙরিয়ায় তেখেতে প্রথমতে যেতিয়া মুখ্যমন্ত্রী হয়ে কৈছিলে যে গরু সিন্ডিকেটর নামত 1000 টকা মাহে 1000 কোটি টাকা কই বেহা হৈছিলে, বা যদি মাহে কত 1000, যদি বিগত 5 বছৰত আপুনি লক্ষ্য করে প্রায় 60,000 কোটি সেই বেহার কিন্তু এতিয়ালৈকে তদন্ত করিব, ঠিক আছে, সেই তদন্ত হব লাগে, ঠিক আছে বাৰু, ঠিক আছে। আমি বিষয়টো অন্য ফালে নাচাও, এই বিষয়টোর মাজতে আমি সীমাবদ্ধ থকা ভাল। আমার কথা হল যে অসম চুক্তি আখরে আখরে কার্যকরী হব লাগে, হওয়া নাই, 42 বছর অতিক্রম হয়ে গেল, তার পাছতো কেবল আমাক যেন টুপি হেপিনাই টকা হৈছে। প্রত্যেকটো রাজনৈতিক দলে প্রত্যেকখন সরকারে কিয়, তার উত্তর কিন্তু আমি এতিয়াও পোৱা নাই। আমি বিষয়ের পৰা অন্য ফালে নাযাও, বারে বারে কৈ আছো মই সন্মানীয় অতিথিসকলক, বিরতিলৈ যাম, বিরতির পৰা উভতি আহি আমি পুঙ্খানুপুঙ্খ রূপত আলোচনা করিম, আর আশা করছো এই বিষয়টোত থাকি যাতে আপনাদের নিজস্ব মতামত সমূহ আগবঢ়ায় লৈছো। বিরতির পাছত পুনৰ স্বাগতম জানাইছো। আমি অসম চুক্তির কথা পাতি আছো, কা আন্দোলনের কথা পাতি আছো, কা আন্দোলনের যেহেতু আজি 2 বছর হৈছে আৰু এই সময়খিনিতে বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে, কাৰ প্ৰসংগটো এইখিনিতে আহিবই লাগিব, কাৰণ কা যদিও গৃহীত হৈছিল কিন্তু তাৰ পাছতো এই আইনখন আজিলৈকে কাৰ্যকৰী হোৱা নাই, তাৰ আৰুতো কিবা ৰহস্য থাকিব পাৰে নেকি? ত্ৰিদীপ ভাগৱতী, আপোনাৰ কাষলৈ গৈছোঁ মই। নহয় মানে গোটেই যিখিনি সামগ্ৰিকভাৱে আমি কথা শুনিলোঁ, মানে এনেকুৱা হ'ল নেকি, কা আইনখন আনিলে এফালে একাংশৰ ভোট ল'লে, তাৰপাছত আন একাংশক আকৌ সন্তুষ্ট কৰিবলৈ এতিয়া আইনখন কাৰ্যকৰী কৰা নাই, মানে দুফালে মিলাই আছে নেকি? নাই, সেই গোটেই সেইবিলাকে আচলতে যিখিনি আমাৰ ৰাজনৈতিক দল তেওঁলোকৰ চৰিত্ৰবিলাকেই তেনেকুৱা যে তেওঁলোকে কেৱল নিজৰ ভোট বেংকটোৰ কথা ভাবে, নিজৰ নিৰ্বাচনটোৰ কথা ভাবে, কিন্তু অসমৰ সাধাৰণ যিখিনি মানুহ, অসমৰ খিলঞ্জীয়া যিখিনি মানুহ তেওঁলোকৰ কথা নাভাবে। সেইটো চৰিত্ৰ আমি আজি যিহেতু শ্বহীদ দিৱসৰ দিনা কথা পাতিছোঁ, সেই চৰিত্ৰটো আচলতে আমি অন্ততঃ আমি সকলোৱে মানি লওঁ, বা সেই চৰিত্ৰটোৰ সৈতে আমি সকলোৱে পৰিচিত। কাৰ কথাটো তেনেকুৱা, কাৰ ক্ষেত্ৰত আমি যিখিনি মানুহৰ পৰা, মই সেইকাৰণে বাৰে বাৰে আজি যিহেতু শ্বহীদ দিৱস, মই কোনো ৰাজনৈতিক দলৰ বিশেষ ৰাজনৈতিক দলৰ কথাও মই ক'বলৈ বিচৰা নাই, কাকো মই আক্ৰমণো কৰিব বিচৰা নাই, মই খালি এই কথাটোৱে কৈছোঁ যে যিখিনি মানুহৰ বাবে আচলতে 860 মানুহ শ্বহীদ হ'ল, যাৰ নেতৃত্বত আন্দোলন কৰিলে, সেই মানুহখিনিয়ে যেতিয়া শাসনৰ বাকজৰীডাললৈ দিছপুৰত বহে, তাৰপাছত দিল্লীৰ ওচৰত মানে ইমান নিলজ্জভাৱে মানুহে কিদৰে আঁঠু ল'ব পাৰে, সেই কথাবিলাক ভাবি মই আচৰিত হওঁ। আমি আমাৰ প্ৰজন্মটোতো আমি অসম আন্দোলন নাই দেখা, আমি কেৱল অসম আন্দোলনৰ সেই সময়খিনিৰ কথা পঢ়িছোঁ, সেই সময়খিনিত কিদৰে খৰ্গেশ্বৰ তালুকদাৰক সেইদিনা হত্যা কৰা হৈছিল আবিদা বেগমৰ কনভয়টো যোৱাৰ পাছত, সেই গোটেই কথাবোৰ আমি সাধুকথাৰ নিচিনাকৈ পঢ়িছোঁ, আমাৰ মা দেউতাই আন্দোলন কৰিছে, গতিকে সেই আমি আচলতে এতিয়া বিশ্বাসেই কৰিব নোৱাৰোঁ যে এই একেজন মানুহ এওঁ এই সময়ত আন্দোলনটোক নেতৃত্ব দিছিল, আৰু এতিয়া তেওঁ যিদৰে কথা কয় যে মানে হিন্দু বিদেশী, হিন্দু মুছলমানৰ নামত বিদেশীক ভাগ ভাগ কৰে, এই কথাবোৰ মানে আচলতে সেইবাবে মই ভাবোঁ যিখিনি মানুহে চাই আছে তেওঁলোকৰো এইবোৰ বিশ্বাস কৰিবলৈ টান লাগে যে এই মানুহখিনি এটা সময়ত আছিল অসম আন্দোলন কৰা মানুহ, অসম আন্দোলন কৰি এওঁলোকৰ এতিয়া চৰিত্ৰটো এনেকুৱা, কেৱল নিজৰ ৰাজনৈতিক লালসাৰ বাবে, কেৱল নিজৰ কোনোবাই নিজৰ ভায়েকক এম পি বনাব চাইছে, কোনোবাই নিজৰ মন্ত্ৰিত্ব বিধায়কৰ চকীখন খামুচি ধৰি ৰাখিবলৈ চাইছে যাতে তেওঁৰ পিছৰ প্ৰজন্মকেইটাৰ ভৱিষ্যত সুৰক্ষিত হৈ থাকে, কিন্তু যিখিনি মানুহে সেই সময়খিনিত ৰাজপথলৈ গৈ আন্দোলন কৰিছিল, কা আন্দোলনৰ ক্ষেত্ৰৰ কথাটো একেই, যিখিনি সাধাৰণ ল'ৰা ছোৱালীয়ে গৈ ৰাজপথত আন্দোলন কৰিছিল, তেওঁলোকে কিন্তু এতিয়াও আমি টিভিত কথা পাতি থাকোঁতে সন্মুখত বহি চাই আছে, সেই গোটেই মানুহখিনিয়ে নিজৰ শিক্ষা জীৱন দুটা হেৰুৱাইছে আন্দোলন কৰি কৰি, সেই মানুহখিনিয়ে এতিয়াও পিঠিত মাৰ খাইছে, মানুহ শ্বহীদ হৈছে, তাৰপাছতো যিখিনি আমি ভবা ৰাজনৈতিক নেতা দিল্লী পালেই আঁঠু লয়,
তেওঁলোকক যেতিয়া বহিব কয় তেওঁলোকে আঠুলৈ বাবে আজিও এটা সমস্যা সমাধান হোৱা নাই গতিকে একদম এটা বাক্য কৈ শেষ কৰিম সেইকাৰণে মই মানে এতিয়া এনেকুৱা ধৰণৰ কথা এটা আহিব পাৰে যে দিল্লীৰ একো দোষ নাই নেকি আছে দিল্লীৰ ওচৰত সেই কথাবোৰ দাবী কৰিব পৰা নেতা যিহেতু সৃষ্টি কৰাটো আমাৰ দায়িত্ব আছিল আমি ব্যৰ্থ হৈছোঁ জাতি হিচাপে গতিকে দিল্লীৰ হেমাহী মাহিয়াই দৃষ্টিৰ কথা পতাৰ আগতে আমি নিজৰ আত্মবিশ্লেষণ কৰাটো দৰকাৰ চন্দ্ৰকোস্বামী ঠাকুৰীয়া বহিব দিওঁতে আঠুলৈ কৈছে নেকি হয় এতিয়া মূল কথাটো এইটো চাওক অসমৰ আটাইতকৈ জাতীয় অসমৰ জাতীয় জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছিলে আই এম ডি টি গোচৰ আই এম ডি টি যিখন কলা আইন এই কলা আইনখনৰ গোচৰ যেতিয়া মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই উচ্চতম ন্যায়ালয়ত তৰিছিলে সেই সময়ত কংগ্ৰেছৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই সেই সময়ৰ ন্যায়াধীশক তেওঁ প্ৰেছাৰাইজ কৰিবলৈ চেষ্টা কৰিছিলে হেঁচা প্ৰয়োগ কৰিছিলে যাতে গোচৰ দীঘলীয়া হয় কাৰ স্বাৰ্থত কেৱল মাত্ৰ বাংলাদেশী মিয়াৰ স্বাৰ্থত গতিকে এই হৈছে কংগ্ৰেছৰ চৰিত্ৰ একেটা সময়তে যদি চাই এন আৰ চি অসমৰ জাতীয় জীৱনৰ আটাইতকৈ ডাঙৰ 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 বিষয় এই বিষয়ত যেতিয়া উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছিলে তেতিয়া সেই সময়ৰ ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াক হেঁচা প্ৰয়োগ কৰিছিলে তৰুণ গগৈ ডাঙৰীয়াই কংগ্ৰেছে মুখ্যমন্ত্ৰী যে সেই গোচৰ লেহেমীয়া কৰিব লাগে দীঘলীয়া কৰিব লাগে যাতে বঞ্চিত হয় অসমীয়া সমাজ বঞ্চিত হয় অসমীয়া খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান ভাৰতীয় মূলৰ জনসাধাৰণ যাতে বঞ্চিত হয় যে যাতে যাতে মিয়া মুছলমানে যাতে আমাক ৰুকি ৰুকি খাব পাৰে অসমীয়া সমাজ নিঃশেষ কৰিব পাৰে অসমীয়া জাতি নিঃশেষ কৰিব পাৰে অসমীয়া ভূমি নিঃশেষ কৰিব পাৰে তাৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াই ব্লু প্ৰিণ্ট ৰচনা কৰিছিলে কংগ্ৰেছে ব্লু প্ৰিণ্ট ৰচনা কৰিছিলে আজি তেওঁলোকে কথা কয় আজি ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত তেওঁলোকে কথা ক'লে নোখোৱায় এই কথা কংগ্ৰেছৰ কথা আজি খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানে নামানে আৰু সেইকাৰণেই আজি কংগ্ৰেছক খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানে তেওঁলোকৰ অন্তৰৰ পৰা আঁতৰাই পঠিয়াইছে আজি তেওঁ কংগ্ৰেছ মিয়াৰ অঞ্চলতহে কংগ্ৰেছ আজি বসতি স্থাপন কৰিছে একেটা সময়তে আৰু এটা কথা কৈছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰিয়ালৰ ওপৰত যি উত্থাপন কৰিছে কংগ্ৰেছৰ প্ৰবক্তা কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে যে চাওক অখিল গগৈ ডাঙৰীয়া লেফ্ট লিবাৰেলৰ এজন এজেণ্ট অসমৰ আৰু সেই এজেণ্টৰ দ্বাৰা পৰিচালিত সেইটো দলে উত্থাপন কৰা এটা বিষয় নিশ্চিতভাৱে এক ইয়াত ষড়যন্ত্ৰ আছে ব্যাপক ষড়যন্ত্ৰ আছে এই অসমীয়া জাতি ধ্বংসী ষড়যন্ত্ৰ আছে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি অসমৰ জনসাধাৰণে জানে যে তেওঁ অসমৰ অহিতে কোনো কাম নকৰে তেওঁ বেয়া কাম নকৰে এই কথাটো স্পষ্ট গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আঁচোৰ লগাবৰ কাৰণে এই সময়ত এই জাতিৰ সংকটৰ সময়ত যিটো সময়ত অসমীয়া জাতিৰ অস্তিত্বৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ জাতিক সুৰক্ষিত কৰিবৰ কাৰণে অসমৰ নতুন প্ৰজন্মক সুৰক্ষিত ভৱিষ্যত গঠন কৰিবৰ কাৰণে যিবিলাক যুগান্তকাৰী সিদ্ধান্ত লৈছে সেই সিদ্ধান্তবিলাকত যাতে আঁচোৰ লাগে যাতে কালিমা খানে তাৰ কাৰণে সেইসকল ব্যক্তিয়ে কাম কাজ কৰিছে আৰু তাত কংগ্ৰেছে আজি উজান দিছে গতিকে আপুনি ক'ব কেৱলমাত্ৰ অসমৰে নহয় অসমৰ এইসকল এজেণ্ট আৰু সমগ্ৰ ভাৰতবৰ্ষৰ লেফ্ট লিবাৰেলসকলৰ এইটো শীতল মস্তিষ্ক কৰে যাতে অসমখন ধ্বংস কৰিব পৰা যায় অসমক যাতে বিচ্ছিন্ন কৰিব পৰা যায় অসমত যাতে এইজন মাননীয় মুখ্যমন্ত্ৰী সুবৰ্ণ সুযোগ আপোনালোকৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মৰিগাঁৱত যে ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাই আয়োজন কৰা কেন্দ্ৰীয় শ্বহীদ দিৱসত আজি স্পষ্ট কৰিছে অসমীয়া জাতি অসমীয়া খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ জনসাধাৰণক সুৰক্ষিত ভৱিষ্যতৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে কাম কাজ কৰিব এইসকল যিসকল বঙাল যিসকল মোগল যিসকল মিয়া মুছলমান এইসকলক প্ৰতিহত কৰি অসমীয়া খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমানক সুৰক্ষিত ভাবো আমি আশা কৰো আখৰে আখৰে ই প্ৰতিফলিত নিশ্চিতভাৱে অসমৰ অলপ সময় বিৰোধীকো ক'ব দিওঁ অলপ সময় বিৰোধীৰো কথা আছে ক'বলৈ ৰাতুল কলিতা ডাঙৰীয়া বৰ বেছি দীঘলীয়া নকৰিব আমাৰ মাজত নহ'লে হস্তক্ষেপ কৰিব লাগিব হয় নেকি পইণ্ট কেইটা কম নে নকম কওক আপোনাক ক'বই দিছোঁ মই পইণ্ট কেইটা কওঁ ঠিক আছে শুনক দীঘলীয়া নহয় মই উত্তৰখিনি দিব লাগিব শীতল আপোনালোকে প্ৰথম কথা শাসনত থকা দলত কাম কৰিব লাগে দিয়া নাই নেকি ডাঙৰীয়া প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক পদ্মভূষণ মানে উপাধিৰে বিভূষিত কৰা হৈছে সেইটো সমগ্ৰ ভাৰতবৰ্ষই দেখিলে সমগ্ৰ অসমবাসীয়ে
তরুণ গগৈদেৱে বিগত সময়ত কি করলে সেইখিনি কথা দেখিলে অসমবাসী রাইজে জানে। তরুণ গগৈদেৱৰ মৃত্যুর সময়খিনিত অসমীয়া রাইজে যি মরম যি চেনেহ দিছিল সেইখিনি সময় তরুণ গগৈদেৱৰ তাতকৈ আৰু বেছি ডাঙৰ চিনাকি মই কব নাযাও। আর কোনোবা এগৰাকী উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ দৰে পোষ্টত থাকি তার পিছত আহি আৰু যে আত্মসমর্পণ করে সাংসদ হবলৈ মানে সাংসদ হৈ গল রাজ্যসভার তেখেতে এখন কিতাপত লিখি যত মানে বিজেপির মুখ্যমন্ত্রী বিজেপি দলের মুখ্যমন্ত্রীক মাতি নি এখন পড়া কিতাব উন্মোচনী সভাত কিতাপত লিখি কি কৈছে সেইবিলাকক মই নাযাও। কিন্তু মই ডাঙর কথা কও তেখেতে যি কথা কৈছে নয় মিয়া বাংলাদেশীর কথা মই তেখেতকে কৈছো। মই এই যে মিয়া বাংলাদেশীর কথা কৈছে যে এনআরসি এনআরসির তালিকা প্রস্তুত হল, ঠিক আছে তালিকা আহি গল, 19 লাখ বিদেশী মানে বিদেশী বলে চিনাক্ত করা হল। মই আজি প্রত্যাহ্বান জানাইছো ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া এইখান মঞ্চর পৰা এই যে 19 লাখ বিদেশী যে চিনাক্ত হয়েছিল সেই 19 লাখর প্রথমতে আপনাদের মিয়া মুসলমান খানিকে খেদি দেখাওকছন যদি সাহস আছে। কিয় আজিলৈকে আপনাদের এজন মুখিয়া মিয়া মুসলমান বাংলাদেশী মুসলমানক খেদি পৰা নাই? কিয় আপনাদের বাংলাদেশী মুসলমান যে মুসলমানের হয়ে রাজনীতি করে আছে, যে সাম্প্রদায়িক রাজনীতি করে আছে, যে দেশের অখণ্ডতার প্রতি ভাবুকি স্বরূপ কড়িয়া আনা রাজনৈতিক নেতা সকলে যে বীরদর্পে যে ভারতীয় সংবিধান অবমাননা করার কথা কই আছে, তেওঁলোকক আপনাদের কিয় মানে ইন্ধন যোগাই আছে? উত্তর দিয়েছ উত্তর খিনি দিব দিয়ক। তারপর মানে আপনার আরো ডর কথা কো জানে এই যেতালে বিজেপি দেব তেতালে সাম্প্রতিক রাজনীতি কেন থাকবে মানে কই শুনক এই যে যেতাই যেতাই নির্বাচন হয় তেতাই তেতাই যে কি যে ওয়েসি যে ওয়েসির রাজনীতির দোকান যে সাম্প্রতিক রাজনীতির দোকান লয়ে সেই ওয়েসির ভাতৃ আকবরউদ্দিন ওয়েসিয়ে কইসিলে 15 মিনিটকে লিয়ে পুলিশকে হটা দো আমারা 15 কোড় 100 কোড় রূপে ভারী পড়েগা। কইছিলে যে 15 কোড় মানে বোলে ভারতবর্ষ 100 কোড় মানুষ একেবারে মারি কাটি শেষ করে দিব। কিন্তু সেই আকবরউদ্দিন ওয়েসিক এটা তিল মাত্র করব নয়, এরেস্ট করব নয়, জেরা করব নয়, বিজেপির কি করেছে বিজেপির গৃহমন্ত্রীয় কি করেছে গৃহ মন্ত্রালয় কি করেছে পুনৰ স্বাগতম জনাইছোঁ। আৰু অনুষ্ঠানৰ শেষ অংশত আহি আমি উপনীত হৈছোঁহি। ৰাজনীতিৰ খেলৰ কথা পাতি আছোঁ, কিন্তু প্ৰত্যেকটো ৰাজনৈতিক দলেই বহুত ডাঙৰ ডাঙৰ কথা কয়, তেওঁলোকে সকলো কামেই সমাধান কৰি দিম বুলি কয়। কিন্তু অসম চুক্তিৰ কথা আহোঁতেই বিভিন্ন কথাবোৰ যেনেধৰণে উত্থাপন হ'ব লাগিছিল তেনেধৰণে উত্থাপন নহয়। আজি শ্বহীদ দিৱসৰ দিনটোত অসমৰ মুখ্যমন্ত্ৰীয়ে মৰিগাঁৱত বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে শ্বহীদ দিৱসৰ। তাতো তেওঁ আকৌ উদাত্ত কণ্ঠৰে সেই একেখিনি কথাই ক'লে, যিখিনি কথা অসমবাসীয়ে সদায় কামনা কৰে বাস্তৱত প্ৰতিফলিত হওক কিন্তু হোৱা নাই। ত্ৰিদীপ ভগৱতী, শেষ অংশত আহি আমি উপনীত হৈছোঁ, সেই অনুষ্ঠান সামৰিব লাগিব। এটা এনেকুৱা এটা মেছেজ দৰ্শকে বিচাৰে যাৰ জৰিয়তে যিখিনি আমি আশা কৰি আছোঁ, আশা কৰাৰ এটা সপোন আৰু এখোজ যাতে আগবাঢ়ে। হয়, মানে বাস্তব সত্যটো এইটোৱেই যে আমি যদিহে আমাৰ যিবোৰ সমস্যাৰ ক্ষেত্ৰত আমি ইমান বছৰে গোটেইকেইটা ৰাজনৈতিক দলকে এই পৌনপুনিক যিখন ফুটবল খেল সেই ফুটবল খেলখন সুবিধা কৰি দিছিলোঁ, কিন্তু যিহেতু খেল 1.5 ঘণ্টাৰ বাবে হয়, ঠিক সেইদৰে জাতি এটাও সদায় জীয়াই নাথাকে। জাতিটোৰ ভৱিষ্যতক লৈ থকা প্ৰশ্নবোৰো সোনকালে সমাধান নকৰিলে কিন্তু বিপদটো বাঢ়ি বাঢ়ি গৈ থাকে। আৰু অসমীয়া জাতিৰ ক্ষেত্ৰত বৰ্তমান সময়ত পৰিস্থিতিটো সেইটো যে আমি অসমত অসমীয়া ভাষাটো জীয়াই ৰাখিব পাৰিম নে নাই, আমাৰ পৰৱৰ্তী প্ৰজন্মবোৰে অসমত অসমীয়া খিলঞ্জীয়া মানুহবোৰ সুৰক্ষিত হৈ থাকিব নে নাই, নে আমাৰ মাটি জাতি মাটি ভেটি বুলি যদি মই কওঁ এই কথাবোৰ আমাৰ হাতত থাকিব নে নাই, সেই কথাবোৰ কিন্তু আমি থিৰাং কৰাৰ সময় আহিছে। আৰু সেইবাবেই বৰ্তমান সময়ত এইবোৰ কথা কোনো লোকঢাক নাই যে অসম চুক্তিখন ৰূপায়ণ কৰা সম্ভৱ নহ'ল, অসম চুক্তিৰ জৰিয়তে অসমত অসমৰ পৰা বিদেশী বিতৰণ কৰাৰ কথা কোৱা হৈছিল, বাংলাদেশৰ প্ৰধানমন্ত্ৰী বাংলাদেশ চৰকাৰক কোনো এখন চৰকাৰে জনাব নোৱাৰিলে যে অসমত বাংলাদেশী আছে। বাংলাদেশৰ প্ৰতিৰক্ষা মন্ত্ৰী আছিল এই সময়ত মহম্মদ চহৰীয়াৰ আলম, তেওঁ এই আমাৰ আজি যিখিনি বাগা বাগা নেতা তেওঁলোক তেতিয়া কংগ্ৰেছত আছিল বা কংগ্ৰেছ বিজেপিলৈ এতিয়া সেই মানে সেইবোৰ সলনি কৰা যিখিনি নেতা তেওঁলোকৰ সন্মুখত কৈছিল যে আমাৰ আগত কোনো তথ্য নাই যে অসমত বাংলাদেশী আছে, গতিকে বাংলাদেশে নাজানেই, বিদেশী প্ৰত্যাৱৰ্তন কৰা চুক্তি নাই, আমি যদি এনআৰচিৰ জৰিয়তে নামখিনি ওলাইও লওঁ সাগৰত পেলাই দিব লাগিব, নদীত উটুৱাই দিব লাগিব, আমাৰ হাতত কোনো মেকানিজম নাই, আজিৰ তাৰিখলৈকে নাই। কোনো ৰাজনৈতিক দল, কংগ্ৰেছ আছিল ইমান বছৰ, বিজেপি আছিল, সংযুক্ত মৰ্চাবোৰ আছিল য'ত অসম গণ পৰিষদ অংশ আছিল, একো কৰিব নোৱাৰিলে। গতিকে অসম চুক্তিখন ব্যৰ্থ হোৱা বুলি মই যদি ধৰোঁ,
এনআরসি এনআরসির ক্ষেত্রত সেই সময়ত ইমান 1500 কোটি টাকা খরচ করা হল মানুহে লিগেসি ডাটা দিয়ার বাবে দৌড়ি দৌড়া দৌড়ি করিলে অসমত আপনার মা আমার এটা আমার মা কিমান দৌড়া দৌড়ি কৰিছে আমি অসমীয়া বুলি প্রমাণ দিয়ার বাবে দৌড়া দৌড়ি ভারতীয় বুলি প্রমাণ দিয়া কৰাৰ কাৰণে দৌড়া দৌড়ি কৰিছে সেই সময়ত মানুহে হয়তো ভাবিছিল যে অসমত এই গোটেই কথাবোৰক লৈ সাম্প্রদায়িক সংঘর্ষ হব নহল এটাও সংঘর্ষ নহল অসমৰ মানুহে এইদৰে সহযোগ করলে এনআরসি খন তাৰ পাছত কোনো এটা পক্ষই আজি মানি লবলৈ রাজি নহয় ক্লজ সিক্স আহিল আমি অসম চুক্তি যেতিয়া ব্যর্থ হল এনআরসি লৈ গলো বাসিম এইবার কিভাবে গোলটো হব এনআরসি ব্যর্থ হল ক্লজ সিক্স লৈ আহিলো ক্লজ সিক্সর কথা আজি মই নতুনকৈ নকম সকলোৱে জানে গতিকে মই এই কথাটোৱে কবলৈ বিচাৰিছো যে এতিয়া যিয়ে শাসনত নাথাকক কিয় আপোনালোকৰ নিজৰ নিজৰ ভোট বেংকৰ অংকবোৰ কৰাৰ সমান্তৰালভাৱে যদিহে জাতিটোৰ পৰৱৰ্তী প্ৰজন্মবোৰক অসমীয়া বুলি জাতি এটা থকা বুলি গোটেই কথাটো বিশ্বৰ মানুহে জনা পৰিৱেশটো ৰাখি যাব বিচাৰে কাম কৰাৰ সময় কিন্তু আহিছে অন্যথা পৃথিৱীৰ ইতিহাসত কোনো জাতিৰ হাতত সঞ্জীৱনী সুধা নাই কোনো জাতিয়ে কেৱল জিয়াই লুইত বৈ থাকিব জিয়াই থাকিব ভাৰততে কিমান ভাষা বিলুপ্ত হৈ গৈছে বিলুপ্ত হৈ গৈছে জাতি বিলুপ্ত হৈ গৈছে সৰু সৰু কথা আমি আজিৰ তাৰিখত যিটো যুগ এই সময়খিনি যদি আমাৰ স্বকীয়ভাৱে জিয়াই থকাৰ বাবে সুৰক্ষা কবচ নাথাকে আমি এই ফেৰ মাৰিব নোৱাৰিম আৰু 860 জন মানুহৰ ত্যাগ লৈ থকা বুকুত লৈ থকা জাতি এটাই আৰু মানুহৰ বলি হোৱাটোও নিবিচাৰে আৰু মানুহ হত্যা হোৱাটোও নিবিচাৰে সেইবাবেই সকলো ৰাজনৈতিক দলে দিল্লীয়ে নিজৰ ভোট বেংকৰ অংকবোৰ কৰাৰ লগতে যদিহে জাতিটোৰ বাবে অকণমান সময় উলিয়াই ভাবে মই ভাবোঁ শ্বহীদ দিৱসৰ দিনা অন্ততঃ আমি প্ৰকৃত শ্ৰদ্ধাঞ্জলি দিব পাৰিম অন্যথা তেওঁলোকৰ কথা কৈ আমি নিৰ্বাচনী যুঁজ জিকি থাকিম নিৰ্বাচনী বৈতৰণী পাৰ হৈ থাকিম কিন্তু জাতিটোৰ মূল সমস্যাসমূহ সদায় একে থাকি যাব ৰাতুল কলিতা ডাঙৰীয়া যিটো এটা সময়ত আপোনালোকৰো হয়তো ভুল থাকি গৈছে ক'ৰবাত নহয় ক'ৰবাত শুনক ডাঙৰীয়া এতিয়া বিৰোধিতা কৰিব লাগে কাৰণে বিৰোধিতা নহয় সবলভাৱে যুক্তিখিনি দি আপোনালোকে এতিয়া বিৰোধীত যিহেতু আছে ৰাইজক আগবঢ়াই নিয়াটো আপোনালোকৰ দায়িত্ব অত্যন্ত গুৰুত্বপূৰ্ণ দায়িত্ব আপোনালোকে পালন কৰি আছে সেয়েহে আমি আশা কৰোঁ এই বিষয়সমূহ আপোনালোকে উত্থাপন কৰি আগন্তুক দিনত চৰকাৰক বাধ্য কৰিব যাতে জাতিৰ বাবে ভাষাৰ বাবে অসমীয়াৰ বাবে কাম কৰিবলৈ নাই চাওক প্ৰথম কথাটো হৈছে কা আমি আৰম্ভণিৰ পৰা যেতিয়া কেব আছিল তেতিয়াও আমি মানি লোৱা নাছিলোঁ কা আমি কোনো বৈদ্যে আমি মানি ল'ব নোৱাৰোঁ বা কোনো অসমীয়াই প্ৰত্যেকগৰাকী অসমীয়াই কা মানে কাৰ প্ৰতিবাদ কৰি যাব আৰু আমি কংগ্ৰেছ দলে মই কৈছোঁ মই কাৰ আমি মানে সম্পূৰ্ণ শক্তিশালী ৰূপত আমি কাৰ বিৰোধিতা কৰি যাম আগলৈও আৰু মোৰ মানে মই এইখিনি সময়তে কিন্তু মাজতে ক'ব লাগিব যে যি ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ মানে তেওঁলোকে যি আন্দোলন গঢ়ি তুলিছিলে কাৰ সময়ত বিভিন্ন কাৰণত এই আন্দোলন যদিও স্থগিত হৈ গৈছিল কিন্তু মই নাভাবোঁ যে এই যিটো উমি উমি জ্বলি থকা যি জুই ছাত্ৰ মানে অসমীয়াৰ মাজত সেই কিন্তু জুই কোনো নুমাব নোৱাৰে আমাৰ যি পাঁচগৰাকী যি মানে ডেকা যুৱকক গুলিয়াই হত্যা কৰা হ'ল সেই যি মানে কেঁচাতেজ সেই কেঁচাতেজৰ যিটো মানে আমাৰ দুখ বা আমাৰ ক্ষোভ যিটো অসমীয়াৰ বুকুত মানে আছে সেই ক্ষোভ কেতিয়াও কিন্তু ৰৈ নাযায় কাৰণ এইকাৰণে ৰৈ নাযায় হয়তো সাম্প্ৰতিক পৰিৱেশত ক'ভিড পৰিস্থিতিৰ বাবে হয়তো ৰাইজ ওলাই আহিব ভয় কৰিছে বা বহুত ক্ষেত্ৰত ৰাইজে একগোট হ'ব পৰা নাই আৰু আপোনাক মই কৈছোঁ যে অসমীয়াই কিন্তু কেতিয়াও মানে নিজৰ জাতীয় স্বাৰ্থৰ বাবে নিজৰ ভাষা ৰক্ষাৰ ক্ষেত্ৰত সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত কিন্তু আপোচ নকৰে আৰু আগতেও কৰা নাছিলে এতিয়াও নকৰে আৰু মই ভালকৈ জানো অসমীয়াই কিন্তু মানে সংঘবদ্ধভাৱে ওলাই আহি এই কা আইনৰ বিৰুদ্ধে মানে প্ৰতিবাদ কৰিব লগতে অসমীয়া ভাষা বা অসমীয়া সংস্কৃতি বা অসমীয়া জাতীয়তাৰ ওপৰত যিয়ে মানে মানে কুঠাৰাঘাত কৰিব চেষ্টা কৰে তেওঁলোকক কিন্তু মানে কঠোৰ ভাষাৰে মানে মানে বিদায় দিবৰ কাৰণে কিন্তু অসমীয়া জাতিয়ে বৈষম্যপৰিকৰ হৈ আছে জনতা গোস্বামী ডাঙৰীয়া আশাৰে বাট চাই আছে জনসাধাৰণে আপোনালোকৰ বাবে এতিয়া কথাটো হৈছে এইটো যে এনআরসি প্ৰসংগ এনআরসিত ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে বিচাৰিছে যে ইয়াৰ ৰিভেৰিফিকেশ্যন হ'ব লাগে যিহেতুকে ডকুমেণ্টেশ্যনত যিবিলাক তথ্য পাতি দাখিল কৰিছিলে সেইবিলাকত অত্যন্ত ভুল আছে আৰু বহুত বাংলাদেশী মুছলমানে ভুৱা তথ্য উলিয়াই ইয়াত নিজৰ নাম সন্নিৱিষ্ট কৰাবলৈ সক্ষম হৈছে আৰু সেইকাৰণে এনআরসিখন নতুনকৈ ভেৰিফিকেশ্যনৰ ব্যৱস্থা কৰাৰ পোষকতা কৰে অসম চৰকাৰে আৰু গতিকে ইয়াৰো এফিডেফিট দিছে গতিকে আমি নতুন ভেৰিফিকেশ্যন কৰি কেইখনমান জিলাত গোৱালপাৰা ধুবুৰী বৰপেটা নগাঁও এই ধৰণৰ জিলা মঙলদৈ এই ধৰণৰ জিলাবিলাকত ভেৰিফিকেশ্যন কৰি নিশ্চিতভাৱে এখন শুদ্ধ এনআরসি প্ৰস্তুত কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখন প্ৰতিশ্ৰুতিবদ্ধ আৰু দায়বদ্ধশীলতাৰে কৈছোঁ আৰু অসম চৰকাৰে এইটো সম্পূৰ্ণ অগ্ৰাধিকাৰ দিব একেটা সময়তে যিটো অসমৰ যি 6 নম্বৰ দফাৰ যি দফাৰ অসমীয়াৰ সংজ্ঞাৰ সম্পৰ্কে নিশ্চিতভাৱে অসমীয়াৰ সংজ্ঞা নিৰ্ধাৰণ এক বৈজ্ঞানিক ভিত্তিত হ'ব লাগিব যিহেতুকে অসম চুক্তিৰ 6 নম্বৰ দফাত
সন্দৰ্ভত কোনো ধৰণৰ সংজ্ঞা নিশ্চিতভাৱে এই চৰকাৰখনে ইতিমধ্যে সকলো পক্ষৰ লগত এক সহায্যপূৰ্ণভাৱে আলোচনা আৰম্ভ কৰিছে। ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ লগত কোনো ধৰণৰ সদৌ অসম ছাত্ৰ সন্থাই কোনো ধৰণৰ আন্দোলনৰ কাৰ্যসূচী নোলোৱাকৈ তেওঁলোকে এটা নৰ্মেল ছিটুৱেশ্যনত সদৌ অসম ছাত্ৰ সন্থাক অসম চৰকাৰে আমন্ত্ৰণ জনাইছে। অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে সদৌ অসম ছাত্ৰ সন্থাৰ লগত বহিছে, আলোচনা কৰিছে। নিশ্চিতভাৱে অসম চুক্তি ৰূপায়ণৰ এটা ফ্ৰেমৱৰ্ক নতুনকৈ আহিছে, যি যোৱা বিগত সময়ছোৱাত যিবিলাক কথা থাকি গ'ল, বিগত চৰকাৰসমূহে যিবিলাক কথা নকৰিলে, সেই ধৰণৰ কথা বতৰাবিলাক পুনৰবাৰ অসমৰ ভূমি নীতি প্ৰস্তুত কৰি যাতে খিলঞ্জীয়া অসমীয়াৰ হাতলৈ ভূমিবিলাক আহে, যাতে মতব্যৰ দৰে শ শ বিঘা বাংলাদেশী মুছলমানে যাতে অসমৰ ভূমি দখল কৰি ৰাখিব নোৱাৰে তাৰ ব্যৱস্থা কৰি ইতিমধ্যে গৰুখুটিৰ পৰা ইয়াক উচ্ছেদ কৰা হৈছে, বিভিন্ন অঞ্চলত উচ্ছেদ। একেটা সময়তে মই কৈছোঁ, আজি দায়বদ্ধতাৰে কৈছোঁ, যি ভূমি আজি আজমলেই হ'ল, আজমলৰ পুত্ৰই হওক, ৰকিবুল হুছেইনেই হওক, যি ভূমি যদি বেদখল কৰিছে, নিশ্চিতভাৱে এইখন চৰকাৰে উচ্ছেদ কৰিব। একেটা সময়তে আৰু এটা কথা মই কওঁ যে এইখন চৰকাৰ খিলঞ্জীয়া অসমীয়া হিন্দু মুছলমান তথা ভাৰতীয় মূলৰ প্ৰতি দায়বদ্ধশীল। আৰু আজি এই শ্বহীদ দিৱসত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কথা কৈছে যে এইখন অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব জনাইছো। আমি আশাৰে বাট চাই থাকিম, যিহেতু প্ৰতিটো দফাই কাৰ্যকৰী হ'ব, আশৰে আশৰে ৰূপায়ণ কৰা হ'ব, আৰু অসমীয়া খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নহ'ব। অতি ভাল কথা, আৰু আমিও চকু ৰাখিম আগন্তুক দিনত। বিদায় লৈছোঁ, নমস্কাৰ।